সোনাপুৰস্থিত ট্ৰাইবেল বেল্ট এণ্ড ব্লকত ডাম্পিং গ্ৰাউণ্ড কৰিব নোৱাৰিব। অসম চৰকাৰে অসমৰ জনজাতি বিৰোধী কাৰ্যকলাপ অতি শীঘ্ৰে বন্ধ কৰক। বিজেপি নেতৃত্বাধীন অসম চৰকাৰে পুঁজিপতিৰ স্বাৰ্থত সোনাপুৰ ট্ৰাইবেল বেল্ট এণ্ড ব্লকৰ অন্তৰ্গত এলেকাত বলপূৰ্বকভাৱে ডাম্পিং গ্ৰাউণ্ড লেণ্ডফিলিং স্থাপনৰ বাবে অলপতে ৰাজ্যৰ মুখ্য সচিব কুমাৰ সঞ্জয় কৃষ্ণই পৰিদৰ্শন কৰা কাৰ্যক শংকিত হৈ পৰিছে অঞ্চলটোৰ ৰাইজ। কমাৰকুচি গাঁও পঞ্চায়ত, তামুলিকুচি প্ৰাথমিক বিদ্যালয়, বৃহত্তৰ তামুলিকুচি গাঁও উন্নয়ন সমিতি, মা কামাখ্যা দুগ্ধ উৎপাদন উন্নয়ন সমিতি, চৈধ্যমাইল গাঁও, বৰ্ণিহাট কাৰ্বি এলেকা, যোৰহাট কৃষি বিশ্ববিদ্যালয়ৰ অধীনত গুৱাহাটী ছাগলী গৱেষণা কেন্দ্ৰ, তেৰমাইল মেঘালয় উদ্যান শস্যৰ লগতে অঞ্চলটোত বহু আৱাসী এলেকাত অন্যায়ভাৱে সংহত গোটা আৱৰ্জনা নিষ্কাশন কেন্দ্ৰ সংস্থাপনৰ যি ব্লু প্ৰিণ্ট কৰি জীৱন জীৱিকাৰ হানিকাৰক তথা মানৱ অধিকাৰ ভংগৰ কূৰ্তনা তাক কোনোপধ্যে মানি লোৱা নহ'ব বুলি গৰ্জি উঠিছে অল ইণ্ডিয়া ট্ৰাইবেল ষ্টুডেণ্ট এছ'চিয়েচন আছাম আইচাৰ উপদেষ্টা অৰিন্দম প্ৰিন্স পাংগিঙে। ৰাষ্ট্ৰীয় ঘাইপথৰ পৰা 500 মিটাৰ দূৰত্ব নদ নদী পুখুৰী খাল বিলৰ পৰিৱেষ্টিত অঞ্চল, ভূমিকম্পৰ প্ৰবল এলেকা আমচাং যোৰাবাদ বন্যপ্ৰাণীৰ অভয়াৰণ্যৰ নিচেই নিলগত তথা জৈৱ বৈচিত্ৰ পাৰিপাৰ্শ্বিকতাৰ প্ৰতি ভাবুকি অঞ্চলটোৰ মানৱ জীৱনৰ স্বাস্থ্যলৈ অচিন ৰোগ, কেঞ্চাৰ, মানসিক ৰোগ, উশাহ নিশাহৰ বাবে কষ্টকৰ নিৰ্গমিত মিথেন গেছ, কাৰ্বন মনোঅক্সাইড গেছে গ্ৰীণ হাউচ এফেক্ট কৰিব। গুৱাহাটীৰ ভূমিৰ তলত থকা জলপৃষ্ঠৰ বিষক্ৰিয়া খোৱাৰ অনুপযোগী হ'ব। লগতে ৰাষ্ট্ৰীয় আন্তঃৰাষ্ট্ৰীয়ৰ সংহত গোটা জাবৰ নিষ্কাশন উদ্যোগৰ স্থাপনৰ গাইডলাইনৰ নীতি নিৰ্দেশনা সম্পূৰ্ণভাৱে ভংগ কৰিব এই ডাম্পিং গ্ৰাউণ্ডৰ স্থাপনে। কিন্তু লুটিব কাক আমাৰ এই গোটেই অসমবাসী আৰু মাটিৰ ক্ষেত্ৰতো কোনোপতে তাত হ'ব নিদিওঁ। কিয় কৈছোঁ আমি ট্ৰাইবেল বেল্ট এণ্ড ব্লকৰ এটা যিটো আছাম লেণ্ড ৰেভিনিউ এক্টৰ আধাৰত সেইটো কোনোপতে প্ৰযোজ্য নহয়। কিন্তু তেওঁলোকে জোৰ জবস্ত কৰিবলৈ গৈ আছে। আমি অলপতে অসমৰ মুখ্য সচিব কুমাৰ সঞ্জয় কৃষ্ণেও অসমৰে অসমীয়া সন্তান, কিন্তু তেওঁ কিন্তু কাৰ কাৰণ কাম কৰি গৈছে পূজন নিবনীয়াৰ কাৰণে অসমে কৰি চক্ৰৰ মানে তেওঁ ডাঙৰ চক্ৰৰ সহযোগত বিজেপিও তাত ভিজিট কৰিছিল মানে চিফ আপোনাৰ চিফ ছেক্ৰেটাৰী আৰু কামৰূপ মেট্ৰ' ডি চি বিশ্বজিৎ পেকো আৰু কামৰূপ সোনাপুৰ চক্ৰ বিষয়ে আমাৰ জে ৱাই চৌধুৰী, তেওঁলোকে তাত থকা যিটো আমাৰ সিৰঞ্জীয়া জনজাতিসকল আছে, ভাই ভনী কাৰ্বি, বড়ো, তিৱা, ৰাভা, বিভিন্ন ধৰণৰ তাত গাৰো, মিজো, মিজো, খাচী, বিভিন্ন ধৰণৰ তাৰ আশে পাশে আছে বৰ্ণিয়া তাত থকা মানুহৰ মানে ধমকি দিছে মানে ইমিডিয়েট ঘৰ খালী কৰিব লাগিব, নহ'লে মানে গভমেণ্ট কাটি লৈ গৈ ক্ৰেন লৈ গৈ বা ডাম্পাৰ লৈ গৈ ভাঙি দিব। ইমান তেওঁলোকৰ সভাসমূহ পালে আপোনালোকে চাব আমাৰ যিটো ট্ৰাইবেল বেল্ট এণ্ড ব্লক বৰ্ণিহাটত আছে 1060 বিঘা 340 লেচা, কচুতলিত আছে 175 বিঘা 450 লেচা আৰু হেলগুগত আছে 8046 বিঘা 1.2 লেচা। টোটেল মানে কামৰূপত আপোনাৰ যিটো ইলেকশ্যনটো কৰিবলৈ বহুত আছে। অলৰেডি আমাৰ মাননীয় উচ্চ গুৱাহাটী উচ্চ ন্যায়ালয়ে অলৰেডি কিবা দি থৈছে, বাৰ্ডি দি থৈছে যে কামৰূপ মহানগৰী মেট্ৰ'ত মানে 2040 বিঘা 11 লেচা অবৈধ বেদখলকাৰী কবলত পৰি আছে। তাকে ইতি মানে ইমিডিয়েট ইলেকশ্যন ল'বৰ কাৰণে মেট্ৰ'ৰ উপযুক্ত ডাঙৰীয়াক নিৰ্দেশ দিয়া হৈছে। কিন্তু তেওঁলোকে কি কৰিছে, ৰাজনৈতিক প্ৰেচাৰত মানে ৰাজনৈতিক হেঁচাত টাইম পাছ কৰি কৰি এতিয়া ইলেকশ্যন আহিব গ'লেই, এতিয়ালৈকে কোনো ইলেকশ্যন কৰা নাই, তাৰ পৰিৱৰ্তে ট্ৰাইবেল বেল্ট এণ্ড ব্লক ৰক্ষণাবেক্ষণ দিয়াৰ পৰিৱৰ্তে পুঁজিপতি দালালসকলক গতাই দিয়া নাহে চক্ৰান্ত কৰি আছে। তাক আমি অল ইণ্ডিয়া ট্ৰাইবেল ষ্টুডেণ্ট এছ'চিয়েচন আছামে তীব্ৰ ভাষাৰে গৰিহণা দিছোঁ, ধিক্কাৰ দিছোঁ আৰু এই কাম অতি শীঘ্ৰে বন্ধ কৰিব লাগে। কিয় বন্ধ কৰিব লাগে আমি আপোনাক চমুকৈ কৈ দিছোঁ। অসম চৰকাৰে অসমৰ
জনজাতি বিৰোধী কাৰ্যকলাপ অফিচিকে বন্ধ কৰক। বিজেপি নেতৃত্বাধীন অসম চৰকাৰে পুঁজিপতিৰ স্বাৰ্থত সোনাপুৰ ট্ৰাইবেল বেল্টেন ব্লক অন্তৰ্গত এলেকাত বলপূৰ্বকভাৱে ডাম্পিং গ্ৰাউণ্ড অৰ্থাৎ লেণ্ডফিলিং স্থাপন কৰাৰ বাবে ৰাজ্যৰ মুখ্য সচিব কুমার সঞ্জয় কৃষ্ণের পরে দর্শন করা কার্য সংকীর্ণ হয়ে পড়েছে অঞ্চলটির রাইজ। কমলকুচি গাঁও পঞ্চায়েত, তামুলকুচি প্রাথমিক বিদ্যালয়, বৃহত্তর তামুলকুচি গাঁও উন্নয়ন সমিতি, মা কামাখ্যা দুগ্ধ উন্নয়ন সমিতি, চৰ্দমাইল গাঁও সমাজ, বৰদেহাট কাৰ্বি এলেকা, যোৰহাট কৃষি বিশ্ববিদ্যালয় অধীনস্থ গুৱাহাটী ছাগলী গৱেষণা কেন্দ্র, তেৰমাইল মেঘালয় উদ্ধার পরিষদের লগতে অঞ্চলটির পূর্ব আবাসী এলাকার অন্যায়ভাবে সংহত গোটা আবর্জনা নিষ্কাশন কেন্দ্র স্থাপনের যে ব্লু প্রিন্ট করে জীবন জীবিকার প্রতি হানিকারক তথা মানব অধিকার ভঙ্গর কুরকনা তা পূর্বতে মানি লওয়া নহব বলে আমি সকিয়াই দিছি। লগতে রাষ্ট্রীয় ঘাইপথের পর 500 মিটার দূরত্ব আছে যেটা ইয়ার আইনমতে আছে ন্যাশনাল যেটা ডিজাস্টার বা যেটা নিজের একটা আইন আছে 500 মিটার নিলগত কোনো তার তেনেকুৱা স্থাপন করব নয়, কিন্তু 500 মিটার নালাগে 100 মিটারও রোড নহয় এই এরিয়াটো যত করবলে লৈ আছে। তারপর কোৱা আছে নদ নদী পুখুরী থাকিব নালাগিব, আপনার সাথে গোটে বড়িহাল এই লোকসব আমার কিবা নদীয়ে নদী আমার জলাশয় আছে যেটা আমার জৈব বৈচিত্র কারণে খুব ভাবকি সৃষ্টি করব। লগত আছে ভূমিকম্প প্রবণ এলাকাতে করব নয়, কিন্তু এইটো আমার বলে নরসার এই ভূমিকম্প প্রবণ এলাকায় হয় হিমালয়ান যে অর্জেন্টে। লগতে আছে তামসাং সুরবত বন্যপ্রাণী অভয়ারণ্য ওয়াইল্ড লাইফ সেঞ্চুরি কাকতে এটা হবই নয় কারণ তার দিছে গাতে লাগি আছে ওয়াইল্ড লাইফ সেঞ্চুরি। লগত আছে আপনার জৈব বৈচিত্র পার্শ্বচিত্রার প্রতি ভাবুকি অঞ্চলটো মানব জীবনের স্বাস্থ্য অক্সিজ রোগ এনে উদ্যোগ স্থাপনের ফলত আমার চাউলের বেমার বা লড়া ছোৱালীর যে মেন্টালি তেওঁলোকে যেটো মানে বৌদ্ধিক বিকাশ হবে এইবোর হেঙালি থাকে থিয় দিয়ে কারণ তার যেটা যেটো শব্দ প্রদূষণ হব যিদরে মেশিন বহাব তার মানে জল প্রদূষণ, বায়ু প্রদূষণ, শব্দ প্রদূষণ আর ধূলির প্রদূষণ লগতে যেটো গ্রাউন্ড ওয়াটার লেভেলটো পুরো বিষাক্ত করে থাকে দিব। আপনার যেটো খোৱার উপযোগী আপনাদের এটা গুৱাহাটী মানুষের ওয়েল নাদর পানি খায় বা টিউবের পানি খায় বা আপনার বডি কড়ি খায় এই পানিখিন গোটেই মানে জলপাত বা কিনা বিষক্রিয়া থাকে দিব এনে পড়ে কারণ তারপর যে মানে মিথেন গ্যাস ওলাব এই মিথেন গ্যাস খিনি গোটেই পরিবেশ ডুবি লাগবে অকল কেবল সোনাপুর বুলিয়ে নয় সমগ্র কামরূপ মেট্রো ডিস্ট্রিক্ট ধ্বংস কর প্রথমে মানে হেরি দিব। লগতে মিথেন গ্যাস কার্বন মনোক্সাইড গ্যাসে গ্রিন হাউস এফেক্ট পড়ব আমার যেহেতু এটা এসিড বরফ পড়ে মাঝে মাঝে আমার গ্লোবাল ওয়ার্মিং হয়ে আছে এই গ্লোবাল ওয়ার্মিং বেশি বহাই দিব এটি আপনি যদি এসি নহলে আদ্যপন্ত হলে এসি লোক থাকবে পারবো কিন্তু এটা যেহেতু সাধারণ জনতায় এটা যেহেতু ফেনের বা কেটে কারেন্ট না থাকে আর এনেকুৱা উদ্যোগ হওয়ার পিছত আমার কেনেকুৱা অবস্থা হব মরুভূমিও বর্জন করব পারে। লগতে যেটো আমার ইউনাইটেড নেশনস ফ্রেমওয়ার্ক কনভেনশন অন ক্লাইমেট চেঞ্জ এই যেটো নীতি বিশ্ব সংস্থা মানে বিশ্ব শান্তির কারণে বা যেটো মানে ইউনাইটেড নেশনের যেটো একটা এগ্রিমেন্ট আছে এই এগ্রিমেন্টটো ফাইনালাইজ করব আর সংসদ গোটা জাপান হিসাবে উদ্যোগ স্থাপনের গাইডলাইনের নীতি নির্ধারণ সম্পূর্ণ ভঙ্গ করব কারণ তেওঁকে নিজে দিছে ইয়াত কি কি থাকিব লাগিব কি কি নালাগিব তাত কেনেকুৱা ধরনের গ্যাস ওলাব তাত আপনার বটল কেনেকে মেশিনত বা কাঁচ গ্লাসবোৰ কেনেকে ভাঙিব তারপর রং যেমন আপনাদেরকে যেটো তেওঁলোকে করিব লাগে আপনার যেটো রিসাইকেল নকল তেওঁলোকে রিসাইকেল সিস্টেমটো এনেকুৱা আছে লাগে বটল নকলিকভাবে উলিয়াই পিনে আকৌ বটল বা বটল মেনুফেকচার করা বা প্লাস্টিকটোৰ ভাঙি পিনে প্লাস্টিকেরে কিবা এটা বস্তু নির্মাণ করবো তেনে হলে বেলেগ কথা আছে কিন্তু তেওঁলোকে এইবোৰ কৰিব যোৱা নাই বা যিবোৰ মানে আমরা আমার খাদ্য আমরা পেলাই দিওঁ ডাস্টবিনত সেইবোৰৰ মানুহে হয়তো আকৌ খেতি পথাৰত ইউজ কৰিব পাৰে সলিড ৱেষ্ট মেনেজমেণ্ট কিন্তু এইবোৰ কৰিব যোৱা নাই তেওঁলোকে কি কৰিব আছে নিজৰ যিটো ইণ্ডাষ্ট্ৰিয়েলিষ্টৰ যিটো মানে নিজৰ যিটো মানে খাদ্য নালাগিলে তেওঁলোকে পিক টেবৰ লেখিয়াকে পিক মেনেজমেণ্ট কৰিবলৈ আছে তাৰ মানে মানুহৰ ইয়াত কোনো লাভৰ কথা নাই ইয়াত মাত্ৰ 75 জন এমপ্লয় থাকিব 75 জন এমপ্লয়ৰ ভিতৰত 12 জন লেবাৰ আনস্কিল লেবাৰ মানে যিটো বেলচা মাৰিব সেইটো মানে তাৰ এৰিয়াৰ মানুহ থাকিব আৰু ড্ৰাইভাৰ 12 জন 24 জন মানুহে কলাব বাকী সব ইঞ্জিনিয়াৰিং সব বাহিৰৰ পৰা আহিব কাৰণ তাত এক্সপেৰিয়েঞ্চৰ যিটো ক্ৰাইটেৰিয়া দিছে এই এক্সপেৰিয়েঞ্চ কৰিব পৰা আমাৰ অসমৰ যুৱক যুৱতীসকলে প্ৰডাকশ্যন হোৱাই নাই গতিকে তেওঁলোকে আমাৰ অসমবাসীক এই লকডাউনৰ সময়ত
আমাৰ যিটো মানে কি গোপনীয়তাত মানে তেওঁলোকে গোপনীয়তাৰ কামটো কৰিবলৈ আছে। তাতো আপোনাৰ চাব পাৰে তেওঁলোকৰ নটিফিকেশ্যন কেতিয়া দিছিলে আপোনালোকে আচৰিত পাব, কিন্তু পোহৰ লাগিছে এই কেইদিনৰ ভিতৰতে তেওঁলোক নটিফিকেশ্যন জাৰি কৰিছে 19/2/2020 ফেব্ৰুৱাৰী পাওঁতে এইটো নটিফিকেশ্যন দি পিনি লোকেশ্যন কৰি সিহঁতে মানে পাব্লিক হিয়াৰিং লোৱা নাই। কেইজনমান এই প্ৰেচিডেণ্ট ছেক্ৰেটাৰী কেইজনক মাতিছে, আপোনাৰ মানুহ মই কৰিছোঁ কাক কাক মাতিছে, ACP সোনাপুৰ দা প্ৰেচিডেণ্ট ৱানকুচি গাঁও পঞ্চায়ত প্ৰেচিডেণ্ট তামুলকুচি এল পি স্কুল দা প্ৰেচিডেণ্ট ছেক্ৰেটাৰী ডক্টৰ তামুলকুচি গাঁও উন্নয়ন সমিতি প্ৰেচিডেণ্ট ছেক্ৰেটাৰী মা কামাখ্যা দুগ্ধ উৎপাদন সমিতি দা হেডমাষ্টাৰ তামুলকুচি এল পি স্কুল দিলীপ দাস ডিষ্ট্ৰিক্ট মেম্বাৰ 89 জি পি চি অশ্বিনী ৰাভা গাঁওপুৰা শ্ৰদ্ধমায়ে এই আঠগৰাকী ব্যক্তিৰ মাজতে তেওঁলোকে ডিছকাছ কৰি পিনি হ'ব লাগে বুলি কৈ পিনি তাৰ ফিডবেক ৰিকুৱেষ্ট কৰিছে। তাৰপিছত সিহঁতে যে চিফ ছেক্ৰেটাৰী কুমাৰ সঞ্জয় কৃষ্ণ নিজৰ খেয়াল কৈছে মই মদলি কৰি আছে, আমি তেওঁক আমি সকীয়াই দিছোঁ আৰু তেওঁৰ এইকেইজন আমি ইতিমধ্যে আমি এটা কমপ্লেইন লেটাৰ ইউজ কৰোঁ, মানে আমি বনাই আছোঁ প্ৰেচিডেণ্ট অফ ইণ্ডিয়া, যিহেতু ৱাইল্ড লাইফ চেঞ্চুৰী সেইটো প্ৰেচিডেণ্ট অফ ইণ্ডিয়াৰ আণ্ডাৰত থাকে, ৱাইল্ড লাইফ চেঞ্চুৰী বা নেশ্যনেল পাৰ্ক আণ্ডাৰত তেনেকুৱাটো চিষ্টেম কৰিব নোৱাৰে। কিন্তু এইটো ভাইৰাছ সম্পূৰ্ণ ভাৰতৰ এজন চৰকাৰী অফিচাৰে চৰকাৰী নীতি নিৰ্দেশনা উলংঘা কৰাৰ তেওঁৰ ক্ষমতা নাই আৰু তেওঁৰ নৈতিক অধিকাৰো নাই। আৰু আমি মানে ডাম্পিং গ্ৰাউণ্ডটো আপোনালোকে গম পাই আছে, সকলোতকৈ সকলোৱে জনা হেৰিয়ে হওক মিডিয়া আমাৰ কেলিৰ কুকুৰা প্ৰজেক্টটো নিশ্চয় গম পায়, কিমানখিনি নিউজ হৈ আছে তাৰ কাৰণে কিমান মানে পলিউশ্যন এটা ডেলিকেটা জেগাত হেৰি হৈছে। আৰু আপুনি আপোনালোকে গোটেই ৱৰ্ল্ডৰ যিমান আপুনি হেৰি ডাম্পিং গ্ৰাউণ্ডৰ বিষয়ে আপুনি চাই তেতিয়াহ'লে যিমানেই হাইজেনিক নবনাওক কিন্তু সেইটো কেতিয়াও মানে সেই এনভাইৰনমেণ্ট মানে বেয়া নকৰে বুলি ক'ব নোৱাৰে, স্বাস্থ্যসন্মত হেৰি হ'বই নোৱাৰে। গতিকে সেই বস্তুটো আমাৰ এতিয়া কিয় প্ৰয়োজন আমি বুজি পাওঁ, সেই জেগা যেতিয়া ডাম্পিং গ্ৰাউণ্ডটো কৰি দিয়া হ'ব আপোনাৰ 3 মিটাৰ তললৈকে এটা এৰিয়া কমচে কম আপোনাৰ 2-3 কিলোমিটাৰ এৰিয়ালৈ কোনো পানীৰ হেৰি কোনো হেৰি নহ'ব, পানীৰ কোনো ব্যৱস্থাই নহ'ব। আৰু আপোনাৰ সৰু সুৰা ধৰি লওক আপোনাৰ এই কি কয় চুইমিং পুল কিবা যিকোনো পানীৰ প্ৰজেক্ট তাত ল'বই নোৱাৰে। আৰু সেই পানী কেতিয়াৰ পৰা সেই ডাম্পিং গ্ৰাউণ্ডৰ পৰা মানে গৈ গৈ আপোনাৰ হেৰি কি কয় বৰ্ণিহাট নদীকৰণ কৰিব, বৰ্ণিহাট নদীকৰণ গৈ ইফালে গৈ আপোনাৰ কমচে কম 20-25 কিলোমিটাৰ আঁতৰত গৈ আপোনাৰ ব্ৰহ্মপুত্ৰত পৰিব, ব্ৰহ্মপুত্ৰত পৰিলে সেই নদীখনৰ কমপ্লিটলি পানীখিনি দূষিত হৈ পৰিব, ফলত সেই নদীখনৰ দুয়োকাষত যিমান জনবসতি আছে সকলো জনবসতি মানুহৰ কাৰণে এটা মানে বাগবেশ্বৰ কৰি পৰিব। গতিকে সেই বিষয়টো আজি ইমান দিনে মানে অলপ হেৰি কৰি আছে, তথাপি মানে আমাৰ প্ৰচাৰ মাধ্যমৰ ফালৰ পৰা অলপ যদি জোৰ দিয়া হয় তো আমিও এতিয়া কমপ্লিট এতিয়া বস্তুবিলাক উলিয়াই আনিছোঁ, কিন্তু তাৰ ভিতৰত কিমান কি আছে আমি নাজানো। কিন্তু কুকলা প্ৰজেক্টটো যদি আমি চাবলৈ যাওঁ তেতিয়াহ'লে সেইটো চবতকৈ মানে হেৰি আপোনাৰ বিপদজনক। আৰু দ্বিতীয় কথাটো হ'ল কি আমাৰ এই সোনাপুৰ এৰিয়া বা গুৱাহাটীৰ আহে পাহে য'ত যেনেকৈ কৰে সকলো চৰকাৰী অনুষ্ঠান প্ৰতিষ্ঠান কৰিবলৈ যায় একমাত্ৰ ট্ৰাইবেল বেল বা জনগোষ্ঠীয় এলেকাসমূহ, সেই বস্তুটো চৰকাৰৰ পৰা আমি বুজি নাপাওঁ কি কাৰণত কৰিব গৈ আছে, বেলেগ জেগা আৰু তেওঁলোকে বিচাৰি নাপায় নেকি, এনেকুৱা এটা জেগা চিলেক্ট কৰক যাৰ কাৰো হেৰি নহয়। আৰু ইমান দিনতো এইবোৰ কথা নোহোৱাকৈ আমাৰ ইয়াত চলি আছে, গতিকে বন্ধুসকল এইখিনি যিহেতু অলপ মানে বিচাৰিলে কি হয় গুৱাহাটী উচ্চ ন্যায়ালয়ে ট্ৰাইবেল বেল এণ্ড ব্লকৰ ওপৰত এটা নটিফিকেশ্যন জাৰি কৰি দিছে, সেই বিষয়ত আমি কমপ্লিট গুৱাহাটী ডি চি মৰিগাঁও ডি চি বিভিন্ন ডিষ্ট্ৰিক্টৰ ডি চিবিলাকক আমি লগ কৰি কৈছোঁ যে আপোনালোকে ইমিডিয়েট এই উচ্চ ন্যায়ালয়ৰ মহানগৰ উচ্চ ন্যায়ালয়ৰ হেৰিটো আপোনালোকে কাৰ্য কৰি পৰক,
কিন্তু আজি এই করোনা ভাইরাসের কারণে আমি যান ছয় কি দৃশ্য লৈছে নেজানো। আমি কালি যোৱা কালি আকৌ চিএমে এটা নটিফিকেশন জারি কৰিছিল যে সরকারি মানুহবিলাক যোনে ভেকচন কৰি আছে অতি শীঘ্রে উচ্ছেদ করার একটা জামানি জারি কৰিছিল বুলি আমি শুনব পাইছো। কিন্তু সেই তাৰ বেলেগ প্ৰতিনিধি সরকারি মানুহে হয় বিভিন্ন সরকারি মানুহ সেইখিনিৰ ওপৰত কিয় মাত নামাতে। আৰু এটা বিষয় হল যিমান প্রচার মাধ্যম হল আমি দেখি আছো ভারত স্বাধীন হওয়ার পাছৰ পৰা সকলোৰে মুখত মানে আমাৰ উত্তৰ পূৰ্বাঞ্চলৰ মানে প্ৰবজন কি নানা প্ৰবজন সেই প্ৰবজনটো আজি সেই ভাৰত স্বাধীন হোৱাৰ প্ৰায় মুহূৰ্ততে বহুত মানুহে বুজি পাইছে যে ইয়াত কি হৈ আছে। সেই উপায় নাই বুলি আজি কিছুমান ৰাজ্যে সেই অৱস্থাটো দেখি আজি অসমৰ পৰা পালৰি পেলাইছে একমাত্ৰ প্ৰবজনৰ বিষয়টো যদি চাবলৈ যাওঁ। কিন্তু সেই প্ৰবজনৰ মেইন বিষয়বস্তুবিলাক আমাৰ ধৰি লওক সেই কাৰ্বন বেলেট লওক ধৰি লওক সেই সত্ৰ মাটি সেইবিলাক জড়িত হৈ যায়। কিন্তু আজি যিমান বিশিষ্ট ব্যক্তি বুদ্ধিজীৱী মেডিয়া হওক আমি শুনি পাওঁ অনলিপৰ সত্ৰ মাটি বেল্ট হ'ব কিন্তু ট্ৰাইবেল বেল্টৰ ওপৰত আজিলৈকে কোনোবা এদিন ভালকৈ চৰ্চা হৈছে নেকি না কোনো ক'বা এটা প্ৰচাৰ হৈছে নেকি না কিয়? মানে কি সেই প্ৰবজনখিনিৰ ওপৰত আমাৰ চবৰে কিবা এটা দুৰ্বলতা আছে নেকি আমি সেইটোহে মানে আমাৰ ধাৰণা হৈছে তাৰমানে। গতিকে বন্ধুসকল